হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে মই অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই বনাবলৈ লৈছোঁ সৰিয়হ খলিয়ৈ খলিয়ৈৰ লগত মই আপিটিকা বিলাহী দি পিনি পিটিকা কৰিম আপোনালোকক দেখাম আৰু আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চালে সম্পূৰ্ণভাৱে বুজি পাব আৰু এইয়া চাওক মই খলিয়ৈ লৈ ল'লোঁ আৰু এয়া বিলাহী মই পুৰি লৈছিলোঁ সৰু কণ বিলাহী এইকেইটা দি দিছোঁ আৰু জলকীয়া দুটা লৈছোঁ এইফালে জলকীয়াকেইটা কাটি লৈছোঁ মই আৰু সম্পূৰ্ণ ভিডিঅ'টো চালেহে গম পাব কেনেকৈ বনাম মই আৰু ইফালে মই পিঁয়াজ লৈ লৈছোঁ এটা লৈছোঁ কিন্তু এটা মই নিদিওঁ আৰু ভাল দিম বেছি দিলেই বেয়া হ'ব সেইকাৰণে আৰু মিহি মিহিকৈ কাটি লৈছোঁ এইফালে আকৌ আলু এটা লৈ লৈছোঁ বেছি বনোৱা নাই মই আজি আপোনালোকক দেখাবৰ কাৰণে অকণমান বনাই দিছোঁ জাষ্ট আপোনালোকে যদি দুপৰীয়া একো চব্জি নাথাকে তেতিয়াহ'লে এইটো পদ্ধতিয়ে খাব পাৰিব আৰু সৰিয়হখিনি মই গেলাই থৈ লৈছিলোঁ মানে পানী দি পিনি আৰু আলুটো চেলাই লৈ লৈয়ে চাওকচোন অকণমান টান হৈছে আৰু গৰম হৈছে যে সেইকাৰণে মই এইবাৰ আকৌ মই চুৰিখনে কৰিম চুৰিখনে মিহি মিহিকৈ কাটি ল'ম মানে কেনেকৈ ধোঁৱা ওলাইছে মানে আলুটো গৰমেই হৈ আছিলে আৰু ভালদৰে মিহি মিহিকৈ কাটি ল'ম মই আৰু এতিয়া মিক্স কৰিম ইয়াত আৰু বহুত কিবাকিবি দিবলৈ আছে এয়া চাওকচোন চাবলৈ ইমান ধুনীয়া হৈছে আৰু এয়া মই নিমখ অকণমান দি দিছোঁ জোখাই মানে পিটিকাখিনি আৰু এইফালে মই জুই এঙা এটা দি দিছোঁ এঙাটোৰ ওপৰত মই তেল ঢালি দিম তেতিয়া আৰু বেছি ভাল লাগিব ধুনীয়া গোন্ধ আহিব এইয়া চাওকচোন কেনেকৈ ধোৱা বুলিছে এনেকৈ খাই চাবচোন বহুত ভাল লাগে খাই আৰু আমিও খাই বহুত ভাল পাইছিলোঁ সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ আৰু এইফালে মই বেঙেনা আলু ভাজিছিলোঁ অকণমান তাৰপিছত এয়া মোৰ খলিহৰ পিটিকা ৰেডি হৈ গ'ল এতিয়া খোৱাহেই কথা আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই শেষলৈকে চোৱাৰ বাবে ধন্যবাদ